নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজিৰ ব্লগটো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি হ'ল গৰু বিহু, আৰু এয়া গৰু বিহুৰ কাৰণে চব কৰি থকা হৈছে। এনেইতো গৰু বিহুৰ দিনা গৰুকহে গা ধুওৱা হয়, কিন্তু আজি আমাৰ ছাগলীকো গা ধুৱাই দিয়া হ'ল। ছাগলী পোৱালিকেইটাকো মাকজনী ধুওৱা নহ'লে বাৰু, কিন্তু পোৱালিকেইটা এনেও গা ধুৱাবলগীয়া হৈয়ে আছিলে, সেইকাৰণে আজি পোৱালিকেইটাকো গাটো ধুৱাই দিয়া হ'ল। এজনী গা ধুৱাই, অ কি কৰি দিলে দাদা, কি কৰি দিলে, এইবিলাক ঘঁহি দিলে, এইবিলাক ঘঁহি দিলে। আজি আজি হাম্বাক কি কৰিলে, কোনবিলাক কৰিলে অ জান, আজি হাম্বাক কি কৰি দিলে, অ কি কৰিলে আজি হাম্বাক, হাম্বাক কি কৰিলে, হেপ্পী বিহু, হেপ্পী বিহু, ই নাম থেকে থেকে আখা মানে এয়া গৰুৰ, এয়া গৰুৰ চাট বনাই ৰোৱাখিনি, এইখিনি এয়া এতিয়া এয়া হ'ব আমাৰ খাদ্য। ধুনীয়াকৈ অলপ সৰু সৰুকৈ কাটি ল'ম, এয়া ডাঙৰকৈ কাটি থোৱা আছে, সৰু সৰুকৈ কাটি এয়া আমি এতিয়া ভাজিম আৰু খাম। ইয়াত কি কি আছে মই দেখাই দিছোঁ আপোনালোকক, এয়া জাতিলাও, তাৰপিছত এয়া হ'ল হালধি, তাৰপিছত আছে এয়া বেঙেনা, তাৰপিছত আছে এয়া কেৰেলা, তাৰপিছত আছে এয়া তিয়ঁহ, তাৰপিছত আৰু কি আছে, আৰু আছে থেকেৰা থাকিব লাগে ক'লো, এয়া এয়া আৰু আছে এয়া থেকেৰা, বুজিছেনে, এয়া বৰঠেকেৰা, বৰঠেকেৰা, এয়া বৰঠেকেৰা আছে, আৰু একো নাই, জাতিলাও আছে, কেৰেলা আছে, তিয়ঁহ আছে আছে। এতিয়া এইখিনি গোটেই মিক্স কৰি নামঘৰলৈ নেযায় নেকি, যাব দেৰি হোৱা নাই, এই মই অকণমান সোনকালে আহিছোঁ, মোৰ অহাও সোনকালে যায়, মায়ে পঠিয়াই আহিছে কাৰণে গুচি আহিছোঁ, অঁ যাব, অঁ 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 হ'ব, অঁ গৰু গা ধুৱাই মেলি আজৰি হ'লোঁ আৰু ভাত পানীও বনাই মেলি, এতিয়া আহি আছোঁ নামঘৰলৈ, এতিয়া নামঘৰলৈ আহি আছোঁ। যিহেতু আমাৰ ভাগৱতৰ পাল আছে, বোলো তেতিয়াহ'লে নাম Thank you.
বন্ধু বান্ধৱীসকল, এতিয়া ৰাতি 11:30 বাজিছে আৰু আমাৰ ঘৰত আজি ভাত খোৱা আলহী আছিলে আৰু আলহীয়ে ভাত পানী খাই মেলি গৈছে। দিনটো ইটো সিটো কৰি থকা বহুত ব্যস্ততা মানে নিশ্চয়তাপূৰ্ণ আছিলে দিনটো আজি আৰু বহুত ভাগৰ লাগিছে। এতিয়া হৈ যাওঁ, কেনেকুৱা বোলে মোৰ ভিডিঅ'টো চাবলৈ কমেণ্ট কৰি জনাব আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি আপুনি মোৰ চেনেললৈ নতুন হয় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।